আজি 5 জুন বিশ্ব পৰিৱেশ দিৱস। ১৯৭৩ চনৰ পৰাই 5 জুনৰ দিনটো বিশ্ব পৰিৱেশ দিৱস ৰূপে পালন কৰি অহা হৈছে। এই বিশ্ব পৰিৱেশ দিৱসৰ মূল লক্ষ্য হৈছে মানুহৰ জীৱনত সেউজ আৰু স্বাস্থ্যসন্মত পৰিৱেশৰ গুৰুত্ব সম্পৰ্কত বিশ্বজুৰি সজাগতা সৃষ্টিয়ে এই দিৱসৰ মূল লক্ষ্য। পৰিৱেশ অনুকূল ইতিবাচক কাম কাজৰ জৰিয়তে আমাৰ চাৰিওফালে মূৰ দাঙি ধৰা পৰিৱেশজনিত সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত সজাগতা বৃদ্ধি, সমাজৰ প্ৰতিজন লোকে যে এই পৰিৱেশ সংৰক্ষণ কৰাটো দায়বদ্ধ। বিশ্ব পৰিৱেশ দিৱসৰ বিভিন্ন বৰ্ষৰ মূল বিষয়বস্তু আৰু শ্লোগান। 2010 অনেক প্ৰজাতি, এটা গৃহ, এক ভৱিষ্যৎ। 2011 অৰণ্য প্ৰকৃতি আপোনাৰ সেৱাত। 2012 সেউজ অৰ্থনীতি, ই আপোনাকো সামৰি লয়নে। 2015 এখন বিশ্ব এটা পৰিৱেশ। 2016 পৃথিৱীখনক অধিক সুন্দৰ কৰাৰ অভিযানত যোগ দিয়ক, ভাগ লওক। বিশ্ব পৰিৱেশ দিৱসত আমাৰ কৰণীয়। পোনপ্ৰথমে ভাবক, বৰ্তমান আমি কি কৰি আছোঁ আৰু কিদৰে প্ৰকৃতিক অনিষ্ট কৰি আছোঁ। তাৰ বাবে সকলো মানুহ সমানেই দায়ী। সময় আহিল ভাবিবৰ কিদৰে পৰিৱেশ সংৰক্ষণ কৰি ৰাখোঁ। সকলোৱে পৰিৱেশ সংৰক্ষণৰ প্ৰচেষ্টা হাতত লওক। নিয়মিত আৰু সীমিতভাৱে খাওক। বাঢ়ি অহা কাৰ্বন ডাই অক্সাইড গেছৰ পৰিমাণ কমাই অনাৰ আৰু পৰিৱেশ দূষিত কৰা সামগ্ৰী ব্যৱহাৰ কৰা বন্ধ কৰক। ইয়াৰ লগতে নিজৰ ঠাইত উৎপাদন কৰা বস্তু ব্যৱহাৰ কৰা, যাতে নিজৰ কৃষকসকল আৰ্থিকভাৱে লাভৱান হয়। বস্তুবোৰ য'তে ত'তে পেলাই নিদি গোটেইখিনি এটা পাত্ৰত জমা কৰক। প্লাষ্টিকজাতীয় সামগ্ৰীবোৰ মাটিত পচি নাযায়, গতিকে যিমান পাৰি এই প্লাষ্টিকজাতীয় সামগ্ৰী ব্যৱহাৰ কৰাৰ পৰা বিৰত থাকক। পানী কেতিয়াও অবাবত নষ্ট নকৰিব, সদায় ইয়াক বচাবলৈ চেষ্টা কৰক। বিভিন্ন জোকোকেনে হৈ থকা গছ কটা বন্ধ কৰক। তাৰ বিপৰীতে একোটাকৈ গছপুলি ৰুবলৈ শিকক। নিজৰ অঞ্চলত, নিজৰ ঘৰখনত চৌপাশে গছপুলি ৰোপণ কৰক। অলপতে হৈ যোৱা দিহিং পাটকাই অভয়াৰণ্যৰ অবৈধ কয়লা খননৰ বিৰোধিতা কৰক। জীৱ জন্তুবোৰ ৰক্ষা কৰক। দিহিং পাটকাই অভয়াৰণ্যখন বচাওক। পৰিৱেশ সংৰক্ষণ কৰাটো আমাৰ সকলোৰে দায়িত্ব। পৰিৱেশ সজাগতাৰ বাবে সজাগতা সভা পাতক। পৰিৱেশজাতীয় বিষয় লৈ আলাপ আলোচনা কৰক। আহিবলগীয়া বিপদসমূহৰ পৰা কেনেকৈ ৰক্ষা পাব পাৰি তাৰ বিষয়ে আলোচনা কৰক। ছ'চিয়েল নেটৱৰ্কবোৰ যি এতিয়া প্ৰতিজন মানুহৰে প্ৰিয়, আপুনি যিকোনো পৰিৱেশৰ লগত সংগতি থকা বিষয় শ্বেয়াৰ কৰক আৰু আনকো শ্বেয়াৰ কৰিবলৈ কওক। সকলো সম্প্ৰদায়ৰ মানুহক এই দিৱসত জড়িত কৰাই তেওঁলোকক এই বিষয়ৰ সজাগতাৰ ক্ষেত্ৰত সক্ৰিয় নেতৃত্ব ল'বলৈ উৎসাহিত কৰক। তেওঁলোকক এইটো উপলব্ধি সৃষ্টি কৰিবলৈ চেষ্টা কৰক যে পৰিৱেশৰ পৰা নেতিবাচক পৰিৱৰ্তনসমূহক বাধা দিয়াটো নিতান্তই প্ৰয়োজনীয়। নিৰাপদ, পৰিচ্ছন্ন আৰু সমৃদ্ধিপূৰ্ণ ভৱিষ্যত এটা পাবৰ বাবে আমি আমাৰ চৌপাশ সুৰক্ষিত আৰু পৰিচ্ছন্ন কৰি ৰাখিব লাগে। সেই কথা সাধাৰণ মানুহৰ উপলব্ধিৰ মাজলৈ লৈ যোৱাটো এই দিৱসৰ গুৰুত্বপূৰ্ণ লক্ষ্য।